Good morning everyone. Kali yate ami paunde olop deri hol aru ami he jurabodo yate ami thaki dilu. Etia ami Shillong jam aru jikhon hotelot asilo tar apunar bahir jitu view point ase take dekham dia apnaloke. Aru efale apnaloke sabo pare. Ke ai khone hase. আমি কালি ৰাতি ইয়াতে আছিলো আৰু এইফালে আমাৰ সেট তলত এইফালে আমাৰ বসন্তে কিখন আছে এতিয়া সময় হৈছে ৰাতিপুৱা 9:10 কৈছে আৰু আমি ওলাই আহিছো হোটেলৰ পৰা আৰু ইয়াৰ পৰা ডাইৰেক্ট আমি শ্বিলং যাম বাটত ৰ'ব লাগিব কাৰণ ৰাতিপুৱাৰ পৰা একো খোৱা হোৱা নাই কিবা এটা খাব লাগিব আৰু লগতে আমি পেট্ৰলো সোমাব লগা আছে কাৰণ পেট্ৰলটো কালিয়ে সোমোৱা হয় আৰু শ্বিলঙলৈ বেছি দূৰো নহ'ব ইয়াৰ পৰা প্ৰায় 100 কিলোমিটাৰমান হ'ব গৈ থাকিম তেনেকৈ আমি লাহে লাহে লগতে কথা পাতি যাম আচলতে আমি অলপ সোনকালে ওলাব লাগিছিলে ওলাওঁতে আমাৰ দেৰি আৰু দেৰি হোৱাৰ কাৰণে এতিয়া মানে ধৰক প্লেনিংবোৰো তেনেকুৱাকৈ নাই ন ক'ত যাম কি কৰিম আৰু এতিয়া আমি ফাৰ্ষ্টতে উমিয়াম লেকে চাম তাৰ পৰাহে আমি বেলেগ কিবা এটা চিন্তা কৰিম ক'ত যাম কি কৰিম তাতে কথা পাতি ডিছকাছটো কৰিম আৰু ক'ত যাম আচলতে আমি আহি আছোঁ এতিয়া একাবেকা ৰাস্তাৰ শ্বিলঙলৈ আৰু ভাল লাগিছে সেইকাৰণ এনেকুৱা এটা ৰাস্তা ফাৰ্ষ্ট টাইম ৰাইড কৰিছোঁ আৰু মানে ৰাস্তাবিলাকো ভাল আৰু চলাই ভাল লাগিছে আচলতে আৰু ডেষ্টিনেশ্যনটো কোনো ডাঙৰ কথা নহয় কিন্তু যিটো আমি ৰাইড দিওঁ সেই ৰাইডটোত আমি এনজয় কৰাটো আচল কথা আৰু সেই বস্তুটোকে আমি ইয়াত কৰি আহিছোঁ মানে যিটো এনজয় কৰিব লাগে বস্তুবিলাক অনুভৱ কৰিব লাগে এয়া আপোনালোকৰ সন্মুখত দেখিছে মানে ধৰক খালী ৰাস্তা খালী বুলি নকওঁ আগত গাড়ী গৈ আছে কিন্তু মানে সিমানো ভিৰ নাই আমি আহি থাকোঁতে ভুল এটা কৰি দিলোঁ মানে শ্বিলঙলৈ যোৱা যিটো ৰাস্তা আছিলে সেই ৰাস্তাটো আগতে থাকি আহিলে আমি এতিয়া আকৌ ঘূৰি যাব লাগিব বহুত আগবাঢ়ি আহিলোঁ আমি এতিয়া আপোনালোকে সন্মুখত দেখিছে ন কি ধুনীয়া এটা চিনেৰী হয় ৰাস্তা তাতে মানে ইমান ধুনীয়া আগত পাহাৰ আছে আৰু আমি চলাই আহি আছোঁ মানে আপোনালোকক বুজাব নোৱাৰোঁ ইয়াৰ কেনেকুৱা আমি অনুভৱটো হৈছে আৰু কিছুমান বস্তু আমি নিজ চকুৱে দেখিলেহে আচল মানে অনুভৱটো পোৱা যায় ভিডিঅ'তটো চব বস্তু গম পোৱা নাজানো কেনেকুৱা কি হয় আমি আহি পাই গ'লোহি আৰু আপোনালোকৰ সন্মুখত দেখিছে প্লেচ ছাইডত বুজাব নোৱাৰোঁ কি ভাল লাগিছে ন মানে ক'ৰবাত বাইক পাৰ্কিং কৰি ৰৈ মেলি সেই চব বস্তু চাম মানে বুজাব পৰা নাই কি ধুনীয়া এটা মানে নোৱাৰোঁ বুজাব আপোনালোকক কেনেকুৱা লাগিছে মোৰ এতিয়া ফাইনেলি আমি আহি পাই গ'লোঁ উমিয়াম লেক আৰু সেই আমি বাইক পাৰ্কিং কৰি তলৰফালে নামি আহিছোঁ আপোনালোকৰ সন্মুখত এয়া হৈছে উমিয়াম লেক যিটো নেকি এটা ৰিজাৰ্ভাৰ হয় আৰু প্ৰায় কিমান ডাঙৰ মানে বহুত ডাঙৰ হয় বহুত ডাঙৰ এৰিয়া এটা কভাৰ কৰি আছে আৰু এইটোৱে উমিয়াম লেক হয় আচলতে এই লেকটো কমপ্লিটলি আপোনাৰ নেচাৰেল নকওঁ ইফালে বান্ধ এটা দিয়া আছে যাক নদী ডেম মানে ৰিভাৰ ডেম বুলি ক'ব আপোনালোকে ইলেক্ট্ৰিচিটি প্ৰডিউচ কৰিবৰ কাৰণে আৰু সেইকাৰণে এইটো ইমান ধুনীয়াকৈ বনি গ'ল আৰু বেছিকৈ ইয়াৰ বিষয়ে একো নকওঁ মই আপোনালোকে চাৰ্চ কৰিব পাৰে গুগলত আৰু এইটো ভিডিঅ' ইমানতে সামৰণি মাৰিছোঁ আমি ইয়াৰ পাছত যাম এলিফেণ্ট লেক যিটো নেকি আপোনালোকক নেক্সট ভিডিঅ'ত দেখাম
Bye.